যিকোনো এটা সম্বন্ধত নিঃস্বাৰ্থ প্ৰেম থকাটো বহুত জৰুৰী কিয়নো মতলবেৰে ভৰি থকা সম্বন্ধ এটা যিমানেই সোনকালে ই গঢ়ি উঠে সিমানেই সোনকালে ই ভাঙিও যায় নমস্কাৰ বন্ধুসকল মোৰ ইউটিউব চেনেল আছামিছ মটিভেশ্যন বাই জি কে লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ আৰু আজিৰ ভিডিঅ'টোত আমি জানিবলৈ পাম কিছুমান আমাৰ জীৱনৰ তিতা সত্যৰ বিষয় যিবিলাক হয়তো আপোনালোকৰ শুনিবলৈ তিতা লাগিব পাৰে গতিকে আহক আমি দেৰি নকৰি আজিৰ কথাখিনি আৰম্ভ কৰোঁ এটা ভাল সম্বন্ধক কোনো প্ৰমিজ বা কোনো চৰ্তৰ প্ৰয়োজন নহয় মাথোন দুজন অতি সুন্দৰ মনৰ মানুহৰ প্ৰয়োজন হয় য'ত নেকি এজনে সম্বন্ধটোক ধুনীয়াকৈ চলাই আনিব পাৰে আৰু আনজনে ইয়াক বুজিব পাৰে এদিন আমি সকলোৱে এজনে আনজনক কেৱল এইটো ভাবি থাকি হেৰুৱাই পেলাম যে তেওঁ মোক মনত নেপেলালে মই কি কৰিম বন্ধুসকল আমি কেতিয়াও কাকো নিন্দা কৰিব নালাগে কাৰণ নিন্দা হৈছে আমি ওপৰলৈ দলিওৱা সেই শিলগুটিটোৰ দৰেই যি নেকি পুনৰ তললৈ ঘূৰি আহি আকৌ আমাৰ গাতেই পৰিব মতলবে ভৰা এই দুনিয়াখনত যদি তুমি কোনোবা বিশেষ এজনৰ হ'ব বিচাৰিছা তেন্তে নিজকে তুমি দুখ কষ্ট দিবলৈ সাজু হৈ লোৱা যিকোনো এজন মানুহক যদি আপুনি জোখতকৈ বেছি শুধৰাবলৈ যায় তেন্তে আপুনিয়ে তেওঁ শত্ৰু হৈ পৰিব তোমাক প্ৰতিটো মুহূৰ্ততেই তেনেজন মানুহৰ স্মৃতি তেওঁৰ কথাবোৰে আমনি কৰে যিজনৰ নেকি তুমি থকা বা নথকাক লৈ একোৱেই প্ৰভাৱ নপৰে লাগিলে একোৱেই ঠিকে নাথাকক কিয় কিন্তু সকলো ঠিকে আছে বুলি কোৱাৰ আমাৰ যেন অভ্যাস হৈ গ'ল বন্ধুসকল নিজকে ইমানো কমজোৰ হ'বলৈ নিদিবা যে তোমাক আনৰ দয়াৰ প্ৰয়োজন হৈ পৰে ফটোৱা মানুহবিলাকৰ আটাইতকৈ ডাঙৰ পৰিচয়টো এইটোৱেই যে আপুনি তেওঁলোকক যিমানেই বেছি সন্মান দিব যিমানেই বেছি ভাল পাব সিমানেই তেওঁলোকে আপোনাক কষ্ট দিব শেষ কৰি দিয়া তেনে প্ৰেমক যিয়ে নেকি তোমাৰ অধিকাৰৰ সময়খিনি আন কাৰোবাক দিবলৈ আৰম্ভ কৰিলে এটা সময় আছিলে সময়ত যেতিয়া আমি ৰাতিপুৱা হাঁহি মুখেৰে সাৰ পাইছিলোঁ আৰু এতিয়া বিনা হাঁহিতেই আবেলি হৈ যায় অকলশৰে থকাটোৱে তোমাক এইটো শিকায় যে বাস্তৱত তোমাৰ লগত তুমি নিজৰ বাহিৰে আন কোনোৱেই নাই সেইজনক এৰি দিয়াটোৱেই ভাল যিজনে নেকি তোমাৰ মূল্যৰ কথা একোৱেই নাজানে কেতিয়াও কাকোৱে একো স্পেচিয়েল বুলি নাভাবিবা কিয়নো তোমাৰ সকলো প্ৰব্লেমৰ আৰম্ভণি ইয়াৰ পৰাই আৰম্ভ হয় অহংকাৰে ভৰা কথাকৈ কাৰো হৃদয়ক আমি কষ্ট দিব নালাগে কাৰণ এদিন এনেকুৱা সময় আহিব যে সময়ে আমাৰ অহংকাৰো ভাঙি দিব আৰু আমাক কথা কোৱাৰ যোগ্যও কৰি নাৰাখিব বেলেগৰ জীৱনত নিজৰ বাবে ঠাই বিচাৰি ফুৰিবলৈ বন্ধ কৰা তুমি বিশ্বাস ৰাখা বহুত সুখত থাকিবা তুমি বন্ধুসকল তেনে ভুলবোৰৰ কোনো ক্ষমা নাথাকে য'ত নেকি তুমি আগতীয়াকৈ জানিছিলা যে কি ভুল আৰু কি বেয়া আৰু সেইটো জানিও তুমি ভুলটো স্বীকাৰ কৰিলা জীৱনত যদি ডাঙৰ মানুহ হ'ব বিচাৰিছা তেন্তে সৰু মানুহবোৰৰ মুখ কেতিয়াও লাগি নল'বা জল্ডিব কিবা এটা সিদ্ধান্ত লৈ পাছত পস্তোৱাতকৈ এইটোৱেই ভাল যে তুমি অলপ ৰৈ দিয়া ধৈৰ্য ধৰা যিটো বস্তু সঁচাকৈ তোমাৰ হয় সেইটো কেতিয়াও কোনোদিনে আনৰ হ'ব নোৱাৰে শুদ্ধ কৰ্ম সেয়া নহয় যাৰ পৰিণাম সদায় শুদ্ধ হয় শুদ্ধ কৰ্ম সেয়াহে যাৰ উদ্দেশ্য কেতিয়াও বেয়া নহয় যদি আপুনি সময়ৰ কথা গমেই পোৱা নাই অৰ্থাৎ সময় কেনেকৈ পাৰ হৈ গৈছে আপুনি গমেই নাপালে ইয়াৰ অৰ্থ এইটোৱেই যে আপোনাৰ সময় ভাল চলি আছে য'ত সকলোৰে সাহস শেষ হৈ যায় তাত ইতিহাস ৰচাবোৰৰ আৰম্ভণি হয় কিবা যদি বদলাবোৰ বিচাৰিছা তুমি জীৱনত তেন্তে নিজৰ স্বভাৱ বদলোৱা কিয়নো ঠাই আৰু মানুহবোৰ বদলাই থাকিলে একো নবদলে তোমাৰ বন্ধুসকল সেইজনৰ এদিন ভাল সময় নিশ্চয় আহে যিজনে নেকি কেতিয়াও কাৰো একো বেয়া নিবিচাৰে অলপ ধৈৰ্য ধৰাটো দুনিয়াখনৰ আগত কন্দাতকৈ বহু গুণেই ভাল কথা বহুত বহুত ধন্যবাদ বন্ধুসকল মোৰ আজিৰ ভিডিঅ'টোৰ কথাখিনি আপোনালোকে সম্পূৰ্ণকৈ শুনাৰ বাবে আৰু ভিডিঅ'টোৰ কথাখিনি যদি ভাল লাগিল তেন্তে প্লিজ এবাৰ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেন্তে এবাৰ ছাবস্ক্ৰাইব কৰি লওক যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকে সদায় চাই থাকিব পাৰে ধন্যবাদ জয় হিন্দ জয় আহোম